মারমু এতি আহি আছো তাই মুখখন থাকি রাখিছে বর্তমান তাই এতিয়া লকে খোলা নাই তোমাৰ বিছে নি মস্তি আৰু উৰা বাৰ্থডে স্পেশাল কি আছে এ কেক চাইতো আৰু জৰাই দিবা লাগিব লক লক এ গাইছ তোমাৰ তোৰ আছে পিষ্টল বহুত দিনৰ মোৰ পিষ্টল লাগিছ ভাই হাই গাইজ গুড মৰ্নিং গুড মৰ্নিং আৰু ইফালে আমাৰ জানে স্কুল যাব আছো হে জানে স্কুল যাব ওলাইছে বিয়া আহি আছে এখন বিয়াত মানে ফুটি কৰিব লাগা বিয়াই ন এখন বিয়াত মানে আমি কইনাটো উইলাই দিবা নেকি ন ঘৰতে ৰাখিব লাগে সেইকাৰণে কইনা পৰা ড্ৰেছ চেছ কিনছ নাকি কিনবাই তে জন্মদিন খাবা যাম এতিয়া মোৰ খানা এটা আছে খানাটো খাইম স্কুলত যাবা বাই বাই হাই গাইজ এতিয়া মাৰ মই এতিয়া আহি আছো মানে বৰমা হাতে ঘৰত ভাত খাবা আহি আছো এ কি আনছা চাউল কি চাউল ওৱা চাউল বৰমা ভাল পাই আৰু আমলখি চাউল পূৰা লাগছে কিন্তু লৈছা ফাইনেলি আমি আহি পালোঁ বৰমাহঁতৰ ঘৰ কি কাপোৰ কাপোৰ তোৰ পইচা আছে মই কৰিব লাগে আৰু বহুত ডিচাৰাল দিছি এই জাৰাল দিছি আৰু সৰু বহুতো বস্তু লাজে ওৰে বিৰাট লাজ কৰে আজি ভালকৈ দেখোন বহুতো কি বলা এইটো সফৰা মান দেখো নাচপতি হ'বাই দৰে তো হে কি বা মই আহাৰ মজা বস্তু আনছো কি বস্তু আনছ টেবুল টেবুল নেকি তে বলা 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 চাও বলা কাউলা আনবক্সিং কৰি দিয়া বা বেলেগ টেবুল আনছো হা বহুত টেবুল বঢ়িয়াকৈ বিচনাত পঢ়াৰ কাৰণে আনছি সি পুৰা একদম দেখাবা ইচ্ছা কৰি আছিল সি মানে কৈয়ে আছিল বোলে ভিডিঅ'ত দেখুৱাই বোলে আজি দেখাই দিলোঁ এ পাপৰ বুঢ়ী আছে আমাৰ বহু পাপৰ আৰু এইটো কাৰণে নাবা পাপৰ তুমি নাখাওঁ নেকি ফাইনেল আমাৰ খানাৰ দিয়ে এইফালে পনীৰ নাকি হাই এইফালে পনীৰ এইফালে মানে এইটো শাক আছে আৰু এইটো কিবা কিবি আছে আৰু বাপৰ আছে মানে আজি নিৰামিষ খানা মাছ মাংস ৰাখিলে নাপা একদিন গম পাইছ নাই নিৰামিষ খালি নহয় হ'ব না কাৰণ মেনেনি কাৰণ মেনেনি দিছিল তাই পিন্ধছ আহিব না দুপফা পিন্ধলি অ দুপফাইছি গেছি দে আৰু বহুত দিনা মোৰ দেখিলোঁ অসমীয়া কেলেণ্ডাৰ অসমীয়া কেলেণ্ডাৰ চাব নাজানো বাৰু ভালকৈ আহিবা না স্কুলৰ পৰা আমি খানা খাই আহিবলোঁ খানা আছিল এটা আৰু পাঞ্চৰে জন্মদিন গম পাইছ ন স্কুলত যোৱা দেখিলে মানে স্কুলত যাব ইচ্ছা যায় আমাৰো তো এইফালে আমাৰ এইটো ৰিয়ান আমাৰ ডিম্পিল ডিম্পিল ল'ৰা আৰু আজি হৈছে আমাৰ এয়া উপাংশু উপাংশু জন্মদিন হেপী বাৰ্থডে উপাংশু থেংক ইউ ঠিক আছে ৰাতে খানা হ'ব গধূলা খানা হ'ব আৰু পোলাও মাংস চাংস খাব লাগিব নাকি তে বঢ়িয়া যাওঁ বাৰ্থডে পাৰ্টিৰ কাম কৰি আছে নেকি তহঁতে পিঁয়াজ ৰাতি কিহৰ খানা আছে মা উপাংশু ৰাতি কিহৰ খানা আছে পোলাও মাংস আমাৰ উপাংশুৰ মাক ৰাতি কিহৰ খানা খোৱা পোলাও আৰু এইফালে পুৰা একদম উপাংশু আৰু বেলুন চেলুন পুৰা ৰেডি কৰি দিছি বঢ়িয়া ঘূৰি আনছি হে কিমান লৈছে তোৰ দাম এইটো কোম্পানী গিফ্ট দিয়া কোম্পানী গিফ্ট দিয়া নেকি আৰু ঘূৰি বাৰ্থডে স্পেচিয়েল কি আছে কেক ও ৱাও কি ধুমা গাটো দুই কেজি নেকি কিমান দাম লৈছে এইটোত ওঠৰশ লৈছে কেকটো কিন্তু মজা লাগছে মানে চাৰিটা কালাৰ আছে হোৱাইট ব্লেক ৰেড আৰু য়েল' মজা লাগছে আৰু এইফালে আমাৰ পোলাও ৰেডি হৈ আছে ন একদম পোলাও ৰেডি আৰু মাংসটো একেলগে বনাব ন উপাংশু কি কৰি আছ বেলুন চেলুন সজাই আছ বঢ়িয়া লাগে কৈছ দে একদম আৰু তুমি আমাৰ আৰ্মি মেন বেলুন ফুকাই দিছা তুমি এ বঢ়িয়া বঢ়িয়া লাগে কৈছে একদম তাপ কেইটা কিন্তু বঢ়িয়া দিছি ন বঢ়িয়া লাগা হৈছে আৰু এনেকৈ ৰাতি হৈ গ'ল এনেকৈ লাইটৰ মাজে মাজে একদম খেলি আছে ইয়াতে এনেকৈ
Oh bangsu, Zubin kok matso lagi? Itu lo Zubin. Belum belum juga bisin lagi itu. Harimpi? Abu tahan mata. Kita kalau ya za. Happy birthday to you. Happy birthday to you. Marok. Siapa tu? Kalau sore di mana bu? Dok, eh guys, dok. Oh. Kalau tu bukan yang nak aku ingat tu. Oh, pasu. Dah tu kata itu. Dah kata. Itu bukan azoi. Ya. Aro. Pasti boleh ke? Baki mozala ya itu. No. Kameraman Luis itu, mui mana foto barang ini nak? Karena itu kameraman Luis itu. Ba. Ya payoh kalau kek arah mar payah bilai ya setai last kore boleh kerana mukhan takir lagi sah. Tapi mukhan takir lagi sah. Bertaman tapi tiada lagi kula nai. Tapi mukhulil ada kau ya su. Nai nukhulil tapi nukhulil. Hey pastori. Hi. Confused lagi sekarang mati. Masuk leda sih. Ekta masuk leda sih. Kaba. Hmm. Ekta masuk leda. Hello. Arah mar bubu ya si. Sonmanat lah, habilin. Aro, ini kata iman rakyat. Mana kiri komar boya kaya sese, terbra. Boya kaya sese. Ini tu boleh rakyat. Khabar macam sih, kaya su, na. Khabar dah, gimana kah? Ya biasa kiri masih dimpi dah, dimpi ni di sini. Nangga pastu di sini. Awi tadi kaya cik lepas bahato hawa mana, rati? Saya gunting ambil bahato hawa. Tu boleh di bawah, kami hawa. Tidak berbau, mana? Hei, itu berakun di sini. Aro itu mor, tu rasa pistol, bau di nama pistol lari sini. Tapi soal itu kengkak gula, babu? Itu? Pariya kisah um? Kata Swiss sese, Swiss tu lebih dilihat. Aisy, kata guli borak lagi, oh guli borak sese, no? Redo? Dah malu apa na? Kata ni lo balik guna ingge. Dah maju tu, baru. Nah, so ini buat. Kita sabu. Okay si. Bila tu? Dah tu? Hal ke bila na? Lalu tak dong bila di mana? Abang so gift bila unboxing kau dia. Kiki ya saya tu. Aro itu dunia cup, birthday gift. Itu birthday gift tur cup, itu kau boleh laksi na. Hari tu orang kiri si, tawel tu mak urbar si. Kamu sana tu uri lagahan. Arah ini file, tua tu rasil. Itu nutun solat si kumpai. Arah ini file rong pensil. Arah ini file kita. Arah ini file zana ni si, han puri bar si. Arah itu zamiti box, zamiti box. Arah sporting apa sih ya? Sporting si kumpai. Bada di sorumi. Mesti lagi ni. Saya tak pada. Cuma nama tu ki. Sorry, makas jaga. Hi makas jaga. Hei, boleh ya. Boleh video saya dia kau ni sorumi. Kiman so? Kiman so? Bukut so? Bapa? Bapa? Kiko? Amit ya ham polau mangkok kek kiba kibi. Mata kaya saya dia dasar kaya saya. Ending. Kembali kuri mah.
তুমি খালা না নাই এ নামন খাবা খালা কমলা তোরিকে খাবা দে বাকি মাকে খালা খাবা খাবাইছো আর ওই ফেলে পুরো একদম বিলে আছে আমার প্রিমাই